মই প্ৰীতি ভূঞান, অসমৰ ছোৱালী, অসমৰে বোৱাৰী। কৰম সংক্ৰান্তত সুদূৰ বেংগালোৰত থাকোঁ। অসমলৈ প্ৰায়ে আহি থাকোঁ, বছৰত কেইবাবাৰো নহ'লেও অন্তত এবাৰ। অসমখন ইমান ধুনীয়া, পঢ়ি থকা সময়খিনিত ফুৰিবলৈ নহ'লেই সদায় ব্যস্ততাৰ মাজেৰেই গ'ল। তাৰপিছত বেংগালোৰত থাকিবলৈ ল'লোঁ। যাওঁ, দৌৰাদৌৰিকৈ গুচি আহোঁ, ফুৰিবলৈচোন সময়েই নহয়। ৰিটায়াৰ্ড মাজনীৰ কাষত বহি অকণমান কথা পাতিবলৈও সময় নহয় কেতিয়াবা। ঘূৰি আহি ঘৰ আহি পাই মনটো দুখ লাগে, একোচোন নেচালোৱেই। ব্যস্ততাৰ মাজতে তাত থকা সময়খিনি কেনেকৈ যে পাৰ হৈ যায় গমেই নাপাওঁ। ঘৰ ঘূৰি আহি পাই যেতিয়া অকণমান সময় বহোঁ, তেতিয়া আকৌ দুখ লাগে, একোচোন চাবলেই নহ'ল। এইবাৰ মোৰ বান্ধৱীজনীৰ ভনী মিঠুৱে ক'লে, প্ৰীতিবা আপোনাক মই ক'ৰবালৈ ফুৰাবলৈ লৈ যাম। মই সুধিলোঁ ক'লে নিবা, তাই কৈছে নকওঁ মই আপোনাক, আপুনি মোৰ লগত ব'লক। ক'লোঁ ব'লা। তাই মোক লৈ গ'ল চান্দুবীলৈ। গুৱাহাটীত থকা সময়ত কেতিয়াও যাবলৈ নহ'ল, চান্দুবী যোৱাই নহ'ল। খুব ভাল লাগিলে, মনটো আনন্দৰে ভৰি গ'লগৈ। চান্দুবীখন অসমৰ কামৰূপ জিলাৰ ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ এলেকাত অৱস্থিত এখন প্ৰাকৃতিক বিল। বহুতে কয় 1897ত অসমত যেতিয়া ভূমিকম্প হৈছিল তেতিয়া হেনো এই বিলখনৰ সৃষ্টি হৈছিলে। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা বৰ ধুনীয়া এই চান্দুবী বিলখন। সৰু সৰু নাৱত উঠি বিলখন চালোগৈ, বৰ ধুনীয়া। টুৰিষ্টৰ কাৰণে ব্যৱস্থা আছে ইয়াতে। প্ৰতি জানুৱাৰী মাহৰ প্ৰথম সপ্তাহত ইয়াতে চান্দুবী ফেষ্টিভেল হয়। বহু মানুহ আহে বাহিৰৰ পৰা আৰু মানুহ খোজ দিবলৈ জানো জেগা নাইকিয়া হৈ যায়গৈ। এতিয়া অৱশ্যে মই অহা সময়ত ফেষ্টিভেল নাই, গতিকে অকণমান সেৰেঙা ধৰণৰ। যদিও মই খুবেই ভাল পালোঁ, মই ক্ৰাউড খুব বেছি ভাল নাপাওঁ। সেৰেঙা পৰিৱেশটো মোৰ কাৰণে অতিকেই প্ৰিয়, গতিকে মোৰ খুব ভাল লাগিলে। আৰু মিঠুৱে মোক ক'লে আকৌ আহিব, এইবাৰ ভালকৈ বেছি সময় থকাকৈ আহিম, বেছি সময় কটাবলৈ আহিম। নেজানো আকৌ কেতিয়া আহিম, কিন্তু আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মিঠুক মই ক'লোঁ হ'ব দিয়া, নেক্সট টাইম ডেফিনেটলি।